ছাত্ৰ ছাত্ৰীসকল তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আজি তোমালোকৰ বাবে মই লৈ আহিছোঁ বি এ ফৰ্থ চেমত এ ই চি অসমীয়া পেপাৰখন লিখন কলাখনৰ প্ৰথম গোটৰ কেইটামান কুৱেশ্যন আনচাৰ অহা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ত' ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে লিখন কলা কাক বোলে এনচাৰটো হ'ল লিখন কলা সাধাৰণতে লিখাৰ কৌশল ধৰণ অথবা শৈলীৰ সংমিশ্ৰণকে বুজোৱা হয় ই এনে এক দক্ষতা যাৰ মাধ্যমেৰে লেখকে চিন্তা অনুভূতি আৰু তথ্যসমূহকে ধৰি সুসংগঠিতভাৱে উপস্থাপন কৰিব পাৰে লিখন কৌশলসমূহ হ'ল ফাৰ্ষ্ট পইণ্টটো হৈছে শ্ৰৱণ শ্ৰৱণৰ জৰিয়তে ব্যক্তি এজনে নিজৰ ভাষাবোৰ আয়ত্ব কৰিবলৈ আৰম্ভ কৰে তাৰ পিছৰ পইণ্টটো হৈছে কথন কথনৰ জৰিয়তে ব্যক্তিজনে অৰ্জন কৰা ভাষাৰ জ্ঞানসমূহ প্ৰকাশ কৰিবলৈ লয় তিনি নম্বৰ পইণ্টটো হৈছে পঠন বিভিন্ন ধৰণে পঢ়া আৰু অধ্যয়ন কৰিলে নতুন ধাৰণা শব্দভাণ্ডাৰ আৰু সম্পৰ্কে জ্ঞান বৃদ্ধি পায় যি নিজৰ লিখনত প্ৰয়োগ কৰিব পাৰি চাৰি নম্বৰ পইণ্টটো হৈছে লিখন লেখন হৈছে জ্ঞান একত্ৰীকৰণৰ এটা প্ৰধান সঁজুলি শ্ৰৱণ পঠন কথন আদিৰ দ্বাৰা ব্যক্তিয়ে অৰ্জন কৰা জ্ঞানৰ সামগ্ৰিক প্ৰতিফলনৰ লিখনৰ মাজেদি ঘটে দুই নম্বৰ কুৱেশ্যনটো হৈছে মিতব্যতা মানে কি এন্সাৰটো হ'ল লিখন কলাত মৃতব্যয়তা মানেই হৈছে শব্দ ব্যৱহাৰত সংযম আৰু মিততা অৱলম্বন কৰা যাতে লেখাটো স্পষ্ট সংক্ষিপ্ত আৰু প্ৰভাৱশালী হয় এই প্ৰক্ৰিয়াত লেখকে অতিৰিক্ত শব্দ বা বাক্যৰ ব্যৱহাৰ এৰাই প্ৰয়োজনীয় তথ্যহে সুনিৰ্দিষ্টভাৱে লিখন কলাত মিত ব্যয়তা অৱলম্বন কৰা কিছুমান উপায় হ'ল ফাৰ্ষ্ট পইণ্টটো হৈছে অতিৰিক্ত শব্দ এৰাই চলা লেখন লেখাত অপ্ৰয়োজনীয় শব্দ ব্যৱহাৰ নকৰা উচিত উদাহৰণস্বৰূপে এই সময়ৰ পৰিৱৰ্তে এতিয়া ব্যৱহাৰ কৰিব পাৰি পইণ্টটো হৈছে সং বাক্য গঠন দীঘলীয়া বাক্যৰ পৰিৱৰ্তে সংক্ষিপ্ত আৰু স্পষ্ট বাক্য ব্যৱহাৰ কৰিলে পাঠকে পইণ্টটো হৈছে প্ৰয়োজনীয় তথ্য সন্নিষ্ট কৰা বিষয়ৰ প্ৰধান দিশসমূহলৈ কেন্দ্ৰিত হৈ অপ্ৰয়োজনীয় তথ্য অনু অন্তৰ্ভুক্ত নকৰা উচিত চাৰি নম্বৰ পইণ্টটো হৈছে পুনৰবৃত্তি এৰাই চলা একে কথা বা তথ্য বাৰে বাৰে উল্লেখ নকৰা উচিত যাতে লেখাৰ প্ৰভাৱ অক্ষুন্ন থাকে এই কৌশলসমূহ অৱলম্বন কৰিলে লিখন কলাত মিতব্যতা ৰক্ষা কৰি লেখাটোক অধিক প্ৰভাৱশালী আৰু মনোগ্ৰাহী কৰিব পাৰি তিনি নম্বৰ কুৱেশ্যনটো হৈছে লিখন কলাত স্বচ্ছতা বুলিলে কি বুজা এন্সাৰটো হ'ল লিখন কলাত স্বচ্ছতা বুলিলে লিখাৰ বিষয়বস্তু তথা উদ্দেশ্যসমূহ স্পষ্ট স্পষ্ট আৰু সহজভাৱে উপস্থাপন কৰাকে বুজায় যাতে পাঠকসকলে সহজতে লেখক বাৰ্তাসমূহ বুজিবলৈ সক্ষম হয় স্বচ্ছ লেখ লেখনত জটিলতা বা অৱস্থতা নাথাকে যাৰ ফলত পাঠকসকলৰ লেখনি বুজাত অসুবিধাৰ সৃষ্টি নহয় ই লেখকৰ চিন্তাধাৰণা স্পষ্ট প্ৰকাশ নিশ্চিত কৰে আৰু পাঠকৰ সৈতে কাৰ্যকাৰী যোগাযোগ স্থাপন কৰে চাৰি নম্বৰ কুৱেশ্যনটো হ'ল লিখন কলাৰ ভিন্নতা বুলিলে কি বুজা এন্সাৰটো হ'ল লিখন কলাৰ ভিন্নতা বুলিলে বিভিন্ন প্ৰকাৰৰ লেখন পদ্ধতিৰ বৈচিত্ৰক বুজা যায় লেখন পদ্ধতি হৈছে নিৰ্দিষ্ট চিহ্ন আৰু নিয়মৰ সমষ্টি যাৰ দ্বাৰা কোনো ভাষা লিখিত ৰূপত প্ৰকাশ পায় এই পদ্ধতিসমূহৰ ভিন্নতা বিভিন্ন কাৰণত দেখা যায় যেনে ফাৰ্ষ্ট পইণ্ট হৈছে লিপি আৰু চিহ্নৰ ব্যৱহাৰ প্ৰত্যেক ভাষাৰ নিজৰ নিজস্ব লিপি থাকে য'ত বিশেষ চিহ্নৰ ব্যৱহাৰে শব্দ আৰু বাক্য গঠন হয় উদাহৰণস্বৰূপে অসমীয়া ভাষাত অসমীয়া লিপি ব্যৱহাৰ কৰা হয় য'ত নিৰ্দিষ্ট চিহ্নৰ সংহতি থাকে দুই নম্বৰ পইণ্টটো হৈছে নিয়ম আৰু ৰীতি প্ৰত্যেক ভাষাৰে নিজৰ নিয়ম আৰু ৰীতি থাকে যাৰ দ্বাৰা লিপিৰ চি লিপিৰ চিহ্নবোৰৰ ব্যৱহাৰ আৰু অৰ্থ নিৰ্ধাৰণ কৰা হয় এই নিয়মসমূহ ভাষা আৰু সংস্কৃতি অনুসৰি ভিন হ'ব পাৰে তিনি নম্বৰ পইণ্টটো হৈছে ভাষাগত প্ৰভেদ ভিন্ন ভাষাৰ শব্দ ভাণ্ডাৰ বাক্য গঠন আৰু উচ্চাৰণ প্ৰভেদৰ বাবে লেখন পদ্ধতিটো ভিন্নতা দেখা যায় উদাহৰণস্বৰূপে অসমীয়া ভাষাৰ উপভাষাসমূহৰ মাজত শব্দ আৰু বাক্য গঠনৰ পাৰ্থক্য থাকে যাৰ ফলত লেখন পদ্ধতিটো ভিন্নতা দেখা যায় পাঁচ নম্বৰ পইণ্টটো হৈছে পাঁচ নম্বৰ কুৱেশ্যনটো হৈছে লেখন কলাত ঐক্যভাৱ বুলিলে কি বুজা এন্সাৰটো হ'ল লেখন কলাত ঐক্যভাৱ বুলিলে বিভিন্ন লেখন পদ্ধতি লিপি আৰু চিহ্নৰ ব্যৱহাৰত এক ৰূপতা বা সামঞ্জস্য বুজা যায় এই ঐক্যভাৱৰ দ্বাৰা বিভিন্ন ভাষা আৰু সংস্কৃতিৰ মাজত একতা আৰু সাদৃশ্য প্ৰতিস্থাপন কৰিব পাৰি উদাহৰণস্বৰূপে ফাৰ্ষ্ট পইণ্টটো হ'ল লিপিৰ মিলন বহু ভাষাই একেল লিপি ব্যৱহাৰ কৰে উদাহৰণস্বৰূপে লেটিন লিপি ইংৰাজী ফৰাচী পে ফিনিছ আদি বহু ভাষাত ব্যৱহৃত হয় এই একেলিপিৰ ব্যৱহাৰে ভাষাসমূহৰ ভাষাত একতা আৰু সাদৃশ্য প্ৰতিস্থাপন হয় দুই নম্বৰ পইণ্টটো হৈছে চিহ্নৰ একতা ৰূপ কিছু চিহ্ন বা প্ৰতীক বিশ্বব্যাপী একে অৰ্থ বহন কৰে উদাহৰণস্বৰূপে সংখ্যাবদ্ধতিত ওৱান টু থ্ৰী আদি চিহ্নবোৰ প্ৰায় সকলো ভাষাতে একে অৰ্থ বহন কৰে যাৰ ফলত গণনাৰ ক্ষেত্ৰত একতা থাকে তিনি নম্বৰ পইণ্টটো হৈছে লেখনশৈলীৰ সাদৃশ্য কিছু লেখনশৈলী বা ফণ্ড বিভিন্ন ভাষাত ব্যৱহৃত হয় যাৰ ফলত পঢ়া আৰু বুজা সহজ হয় উদাহৰণস্বৰূপে এৰিয়েল বা টাইমছ নিউ বা টাইমছ নিউ ৰোমান যেনেকুৱা ফণ্ড বিশ্বব্যাপী ব্যৱহৃত হয় যাৰ দ্বাৰা লেখনশৈলী একতা থাকে এইদৰে লেখন কলাত ঐক্যভাৱ ঐক্যভাৱ বৰ দ্বাৰা বিভিন্ন ভাষা আৰু সংস্কৃতিৰ মাজত যোগাযোগ আৰু বুজা পৰা সহজ হয় যাৰ ফলত বিশ্বব্যাপী একতা আৰু সাদৃশ্য প্ৰতিস্থাপন হয় নম্বৰ কুৱেশ্যনটো হৈছে আনুষ্ঠানিক আৰু অনানুষ্ঠানিক লেখন কলা কাক বোলে এনচাৰটো হ'ল আনুষ্ঠানিক আৰু অনানু লেখনৰ মাজত প্ৰধান পাৰ্থক্য হ'ল ব্যৱহৃত ভাষা আৰু শৈলীৰ আনুষ্ঠানিকতা আৰু প্ৰেক্ষাপট আনুষ্ঠানিক লেখন সাধাৰণতে ব্যৱহৃত হয় ব্যৱসায়িক একাডেমিক বা আনুষ্ঠানিক পৰিৱেশত য'ত স্পষ্টতা গভীৰতা আৰু শুদ্ধ ভাষাৰ প্ৰয়োজন এই ধৰণৰ লেখনিত নিয়মিত ব্যাকৰণ শুদ্ধ শব্দ চয়ন আৰু আনুষ্ঠানিক শব্দভান্দাৰ ব্যৱহাৰ কৰা হয় উদাহৰণস্বৰূপে একাডেমিক প্ৰবন্ধ ব্যৱসায়িক পত্ৰ বা চৰকাৰী প্ৰতিবেদনসমূহ আনুষ্ঠানিক লেখনত অন্তৰ্গত আনহাতে অনানুষ্ঠানিক লেখন ব্যক্তিগত বা অনানুষ্ঠানিক পৰিৱেশত ব্যৱহৃত হয় য'ত ভাষা অধিক নমনীয় কথো কথোপকথনমূলক আৰু ব্যক্তিগতভাৱে অভিব্যক্ত হয় এই ধৰণৰ লেখনিত সাধাৰণতে সাধাৰণ শব্দচয়ন সংকোচন আৰু কথোপকথনমূলক অভিব্যক্তিসমূহ ব্যৱহাৰ কৰা হয় উদাহৰণস্বৰূপে বন্ধু বা পৰিয়ালৰ সৈতে চিঠি সামাজিক মাধ্যমৰ পোষ্টসমূহ অনানুষ্ঠানিক লেখনত অন্তৰ্গত অনানুষ্ঠানিক লেখনত শুদ্ধতা গভীৰতা আৰু নিয়ম নিয়ম গুৰুত্বপূৰ্ণ যেতিয়া আনুষ্ঠানিক লেখনত নমনীয়তা ব্যক্তিগত ব্যক্তিগততা আৰু কথোপকথনমূলক শৈলী প্ৰাধান্য পায় ধন্যবাদ